মজা লাগিব মুঠতে তোমালকে ভালকে লগাই দিবা বিয়াত ভাল লাগিব থাকিবলৈ তুমি ধুনীয়াকৈ লগাই দিম ডিজাইন বনাই দিম ওকে ওকে আৰু কাৰবাক লাগে যদি স্লিং বনাবলৈ আমাক কণ্টেক্ট কৰিব অঁ একদম কাৰবাক যদি দৰকাৰ হয় আমাৰ ঘৰত যিহেতু টাঙিয়ে স্লিং লগাইছে ফল স্লিং যদি দৰকাৰ হয় আপোনালোকে তেখেতক কণ্টেক্ট কৰিব তেখেতৰ ইউটিউব চেনেলো আছে আপোনালোকে সাবস্ক্রাইব কৰো আৰু গাইছে ইফালে আমাৰ ফাইনেলি একদম ফ্ৰেম মৰা হৈ গ'ল ইয়াৰ পাছত একদম ৱাইৰিং হ'ব ৱাইৰিং হোৱাৰ পাছত ফটাফট বৰ্ড মাৰি ডিজাইন বনাই দিম ফটাফট গাই চাই থাকক লেডিজ এণ্ড জেণ্টলমেন আৰ ইউ ৰেডি ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু গাইজ মানে আজি গৈ আছোঁ আমাৰ মানৱী বাই ঘৰত আপোনালোকে তো চবেই চিনি পায় আমাৰ মাকুমৰ ইউটিউবাৰজনী মানৱী বৰুৱা বাই তো গাইজ সেইদিনা হ'ল মানে কি মানৱী বাই ঘৰত মানে চিলিং লগাব নতুনকৈ ঘৰ হৈ যাইছেতো অলপ তো মানে কিমান টকা খৰচ হ'ব কিমান নাই চব হিচাপ কিতাপ কৰি মেলি দিলোঁ আৰু আজিৰ পৰা মানে কামটো তাত ষ্টাৰ্ট কৰিব আছে তো গাইজ মই আমি এতিয়া ডাইৰেক্ট গৈছোঁ মানে বুবাই ঘৰত আৰু তাৰ পৰা একদম কামখন ষ্টাৰ্ট কৰিম আৰু ভিডিঅ'কেইটা একদম তেওঁলোকক দেখুৱাই থাকিম তো গাইজ চাই থাকক ভিডিঅ'টো দেই আৰু এইফালে আছে আমাৰ কোচাল ভাই যিহেতু এইফালৰ পৰা আহি আছে আৰু একেবাৰে তাতে লগ পাম আৰু গাইছে এইফালে চাইছে আমাৰ মানৱী বৰুৱা বাই ঘৰ এইফালে দি সোমাই যায় আৰু মই ইয়াত ৰখি আছোঁ যিহেতু এইটো গাঁৱৰ ৰাস্তা দি যায় ৰাস্তাখন যিহেতু বাইপাছ দি সোমাইছে আৰু গাইছে আহি আহি পাই গ'লোঁ আমাৰ মানৱী বাই ঘৰ আৰু ইয়াত চাওক মানৱী বাই ঘৰ যিহেতু এতিয়া ভিতৰলৈ সোমাই যাম আৰু গাইছ যিহেতু এইকেইটা ৰুম আমাৰ মানৱী বাই ঘৰৰ এইকেইটাতে ফলছ লিং মাৰিম আমি তো গাইছ চাই লৈছোঁ ৰুমকেইটা কিমান কেনেকৈ কি আছে তাৰপাছতে ষ্টাৰ্ট হ'ব আমাৰ কামখন আৰু গাইছ এইফালে আমাৰ লাহে লাহে হৈ গ'ল ৱালত মৰা একদম পেৰিমিটাৰ ইয়াৰ পাছতে একদম ফ্ৰেম চ্ৰেম বান্ধিম আৰু ফটাফট তাৰপাছত ৱাইৰিং হোৱাৰ পাছত ফটাফট বৰ ডিজাইন মাৰি মেলি ফিনিচিং কৰি দিম আৰু আৰু গাইছ লাহে লাহে এইফালে একদম কাম আগবাঢ়ি আছে আৰু আমি একদম মানে লাগি আছোঁ যিহেতু আমাৰ বাইক মানে সোনকালে লাগে আৰু ৰুমকেইটা এইটো চাওক বাইকৰ কিমান ধুনীয়া হৈ যাব লগাৰ পাছত একদম টিপ টপ ইউ চাই লগ গাইছে একপাক পৰা ঘূৰাই দিছোঁ একদম আৰু এনেকুৱা ডেনা টেনা মৰা আছে একদম পূৰা আৰু গাইছে এইফালে চাওঁতে চাওঁতে আমাৰ হৈ গ'ল ফ্ৰেম মৰা যিহেতু ফ্ৰেম মৰা হৈ গ'ল ইয়াৰ পাছত ৱাইৰিং হ'ব ৱাইৰিং পাছত একদম ফটাফট চিট লগাম আৰু ডিজাইন মাৰি মেলি কমপ্লিট কৰি দিম আৰু গাইছে এইফালে ফ্ৰেম মাৰি কমপ্লিট আমাৰ মানুহ বাই ঘৰ ইয়াৰ পাছত ৱাইৰিং হ'ব তাৰপাছত একদম ফটাফট চিট মাৰিম ডিজাইন মাৰিম ফিনিচিং কৰি দিম আৰু একদম লাষ্টলৈকে চাই থাকিব ডিজাইনটো আৰু গাইছ আজি আহিছোঁ একদম আমাৰ মানৱী বাই ঘৰত যিহেতু মানে ফলছিং ডিজাইন লগাইছে তো এইফালে মানে পূৰা ফ্ৰেম কৰা হৈ গ'ল ভিডিঅ'বিলাক চাই থাকিব আৰু নতুন নতুন ভিডিঅ' বনাই থাকিবা দেই ধুনীয়া ডিজাইন পাব মানুহবিলাক চাই থাকিব ভিডিঅ'